স্বাধীনোত্তর কালৰ ডিব্ৰুগড় বুলিলেই অসমৰ শিক্ষা জগতৰ লগত পৰিচয় থকা যিকোনো ব্যক্তিয়ে লক্ষীপ্ৰসাদ দত্তকে বুজে। লক্ষীপ্ৰসাদ দত্ত প্ৰকৃততে আধুনিক ডিব্ৰুগড়ৰ নিৰ্মাতা। মানৱ সভ্যতা সংস্কৃতিৰ মূল সম্পদ শিক্ষা বিস্তাৰৰ ক্ষেত্ৰত থকা তেখেতৰ বুদ্ধিদীপ্ত দক্ষতা আৰু উল্লেখনীয় অৱদানৰ বাবে লক্ষীপ্ৰসাদে এনে সন্মান আৰু আসন অধিকাৰ কৰিবলৈ সমৰ্থ হৈছে। ৰায় চাহাব, হনুমান বক্স কানৈ আৰু তেখেতৰ পৰিয়ালক অনুপ্ৰাণিত কৰি ডিব্ৰুগড়ত কানৈ কলেজসমূহ প্ৰতিষ্ঠা আৰু সৰ্বশেষত এই কলেজসমূহৰ পৰিচালনা সমিতিৰ যুটীয়া বৈঠকত গৃহীত প্ৰস্তাৱ আৰু কানৈজীৰ 20 লাখ টকীয়া দানৰ প্ৰতিশ্ৰুতিৰে ডিব্ৰুগড় বিশ্ববিদ্যালয় প্ৰতিষ্ঠা কৰাই ভাৰতত যি খ্যাতি আৰু যশস্যা ৰাখিলে সেই জুটিৰ বলতেই লক্ষীপ্ৰসাদ দত্ত অমৰ হৈ ৰ'ল। কানৈ কলেজসমূহৰ পূৰ্বোত্তৰ অসমত যি ভূমিকা, লক্ষীপ্ৰসাদৰো সেই ভূমিকা, লক্ষীপ্ৰসাদৰো সেই চিনাকি। দাতাপক্ষয়ো লক্ষীপ্ৰসাদৰ গুণতেই ৰাইজৰ অশেষ শ্ৰদ্ধাৰ পাত্ৰ হৈছে। ৰায় চাহাব কানৈদেৱক 1965 চনত ভাৰত চৰকাৰে পদ্মশ্ৰী উপাধিৰে সন্মানিত কৰে। লক্ষীপ্ৰসাদৰ আৰু এটি চিনাকি আছে। লক্ষীপ্ৰসাদ এজন সুদক্ষ প্ৰশাসক। লক্ষীপ্ৰসাদ এজন কৃতিত্বপূৰ্ণ সংগঠক। কলেজত ছাত্ৰ ছাত্ৰীৰ মাজত শৃংখলা, নিয়মানুৱৰ্তিতা আৰু সৌষ্ঠ ৰক্ষাৰ ক্ষেত্ৰত লক্ষীপ্ৰসাদৰ যি ব্যক্তিত্ব আৰু কৃতিত্ব, সেয়া সকলোৰে প্ৰশংসনীয়। তেনেদৰেই কলেজত শৈক্ষিক পৰিৱেশ ৰক্ষাত আৰু অধ্যাপকসকলক নিজৰ মুখ্য দায়িত্বত পালনত ব্ৰতী কৰাত তেখেতৰ যি নৈপুণ্য, সেয়াও অবিস্মৰণীয়। ৰাইজ, দাতা, অধ্যাপক অধ্যাপিকা, ছাত্ৰ ছাত্ৰী, কাৰ্যালয় সহকাৰী, চতুৰ্থ শ্ৰেণীৰ কৰ্মচাৰী আদি সকলোকে একগোট কৰি সংগঠন কৰাত লক্ষীপ্ৰসাদৰ কৃতিত্ব সাঁথৰৰ দৰেহে, কিম্বদন্তীৰ শাৰীৰহে। লক্ষীপ্ৰসাদ দত্তদেৱক মই 1953 চনৰ পৰাই লগ পাইছিলোঁ আৰু তেখেতৰ মৃত্যু হৈছিল 1979 খ্ৰীষ্টাব্দৰ 4 জানুৱাৰীৰ দিনা। সেই বছৰে 2 জানুৱাৰীত তেখেতে বাগ্নিম্বৰ নীলমণি ফুকন উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ হীৰক জয়ন্তী এই অনুষ্ঠানত উপস্থিত আছিল আৰু সেয়ে আছিল তেখেতৰ ৰাজহুৱা জীৱনৰ শেষ স্মৃতি। দত্ত ছাৰক আমি নিচেই ওচৰৰ পৰা পাইছিলোঁ কাৰণ সেই সময়ত অসমত কটন কলেজৰ বাহিৰে জগন্নাথ বৰুৱা মহাবিদ্যালয় আছিল আৰু 1945 চনত তেখেতে ডিব্ৰুগড়ৰ এডল শিক্ষানুৰাগী বিশিষ্ট ব্যক্তি আৰু ৰাইজৰ সহযোগত কানৈ মহাবিদ্যালয় স্থাপনত আগভাগ লৈছিল আৰু অতি কষ্টেৰে সৈতে তেখেতে
কানৈ মহাবিদ্যালয়ক রূপদান করেছিল। তেখেতক কানৈ মহাবিদ্যালয়ের অন্যতম রূপকার বলে কব পারি। প্রথমতে কলা বিভাগ, তারপরে বিজ্ঞান, তারপর 1960 সনত বাণিজ্য মহাবিদ্যালয়, কানৈ বাণিজ্য মহাবিদ্যালয়, আর 63 সনত মনোহারী দেবী কানৈ মহিলা মহাবিদ্যালয়। তারপর সেই কানৈ মহা বাণিজ্য মহাবিদ্যালয়তে ইনস্টিটিউট অফ এডুকেশন অর্থাৎ শিক্ষক প্রশিক্ষণ মহাবিদ্যালয় স্থাপন করলে, আর তাতেই 1965 সনের 1 জুলাই তেখেতর একাশুদিয়া যত্নত ডিব্রুগড় বিশ্ববিদ্যালয়ে জন্ম লাভ করে। আর তেখেতক আমি বিশেষক তিনটা দিকেরপরা তেখেতর মূল্যায়ন করব পারো। এজন শিক্ষাবিদ, আমার শিক্ষা বিভাগ শিক্ষা জগতের একনিষ্ঠ সু সংগঠক আর অসমৰ রাজহুৱা জীবনের উল্লেখযোগ্য ব্যক্তি। ডিব্রুগড়ে লক্ষ্মীপ্রসাদর জন্মভূমি আর কর্মভূমি। ডিব্রুগড়ে লক্ষ্মীপ্রসাদর মহানির্বাণথলী। ডিব্রুগড়ের জপরা সেটিয়া ওয়ার্ডর টেকেলা গাঁও খণ্ডর দক্ষিণ আমোলাপট্টিত লক্ষ্মীপ্রসাদর জন্ম হয় মহান রুশ বিপ্লবর বছরতে 1917 খ্রিস্টাব্দর 16 ফেব্রুয়ারীত। লক্ষ্মীপ্রসাদর দেউতাক মহেন্দ্র প্রসাদ দত্ত ব্রিটিশ অসম সরকারের আবকারী অধীক্ষক আছিল। তেখেতে 1942 খ্রিস্টাব্দত অবসর গ্রহণ করে। মহেন্দ্র প্রসাদ দত্তর 8 জন লড়া ছোৱালীৰ ভিতৰত লক্ষ্মীপ্রসাদ আছিল জ্যেষ্ঠ। দেউতাই মোক সদায় কৈছিলে তই নিজৰ ভৰিত নিজে থিয় হ'ব লাগিব। আৰু তেনেকে এবাৰ মই যদি কলেজলৈ যাওঁতে কলেজত পঢ়াৰ কথাই কৈছোঁ, কেতিয়াবা মই এদিন যদি মানে নাযাওঁ বুলিয়ে কওঁ বা মই কটন কলেজত পঢ়িছিলোঁ তাতে দেউতাই কিন্তু সেই প্ৰত্যেক দিনাই মোক ঠিক বন্ধৰ আগদিনা গৈ পেলাই গুৱাহাটীত থৈ আহিছিলে। আৰু কলেজলৈ নাযাওঁ বুলি ক'লে দেউতাই মানে সেইটো খুব বেয়া পাইছিলে, কৈছে তই সেইটো নিজৰ মতে কৰিব লাগিব। আৰু সেই হিচাপে দেউতাৰ এই কথাষাৰে মোৰ মনত বৰ সাজ বহাইছিলে। পিছত মই যেতিয়া চাকৰিও কৰোঁ তাৰপিছতো মই এনেকুৱা এটা দিন নাই যে মই কিবা এটা কাৰণে মানে এনেই সময়টো নষ্ট নকৰিছিলোঁ। PhD কৰিবলৈও দেউতাই যথেষ্ট মোক কৈছিলে বহুদিনৰ আগৰ পৰাই। ময়ো কৰি পেলাই কিন্তু কৰি আছিলোঁ সেইমতে, কিন্তু দুৰ্ভাগ্যবশতঃ দেউতাৰ জীয়াই থাকোঁতে মই PhDটো ল'ব নোৱাৰিলোঁ, কিন্তু দেউতাৰ মৃত্যুৰ পিছত মই ল'লোঁ। আৰু তাৰ কাৰণে মই দেউতালৈ এটা শ্ৰদ্ধাঞ্জলি জ্বলাবলৈ বুলিয়েই মই চাকৰি কৰা হেণ্ডিক গাৰ্লছ কলেজত এটা সৰু এটা সামান্য মোৰ শক্তিৰে এটা পুৰস্কাৰ আগবঢ়াইছোঁ। সেইটো বছৰেকীয়াভাৱে প্ৰতি বছৰে মই পাওঁ এটা এমাউণ্ট ফিক্স কৰি। তেনেকৈ এটা পাৰ্ট ওৱান পৰীক্ষাত হায়েষ্ট মাৰ্ক পোৱা ছায়েন্সৰ ছোৱালী এজনীক তেনেকৈ 1001 টকাকৈ মই বছৰি দিওঁ। লক্ষ্মীপ্রসাদর অসম সাহিত্য সভার লগত নিবিড় সম্পর্ক আছিল। তেখেত ডিব্রুগড় সাহিত্য সভার সভাপতি আছিল 1968-70 সনত। অসম সাহিত্য সভার উদ্যোগত ডিব্রুগড়ত পতা শতবার্ষিকী উৎসব সমূহত লক্ষ্মীপ্রসাদে বিশেষ ভূমিকা গ্রহণ করেছিল। ডিব্রুগড় সাহিত্য সভার সাহিত্যরথী লক্ষ্মীনাথ বেজবৰুৱা ভবন নির্মাণত লক্ষ্মীপ্রসাদর অবদান যুগমিয়া। তেখেত নির্মাণ সমিতির সভাপতি আছিল। প্রথম অবস্থাত তো শৈশবকালে দেউতালে ভয় খাইছিল খুব, মানে খুব ব্যস্ত থাকে, কলেজলে যায় বগা ধুতি মানে পায়জামা পাঞ্জাবী পিন্ধি পায়। আর দেউতাক দেখিলে মানে প্রথম অসম অবস্থাত খুব মানে ভয় খাইছিল। এনে আর পড়াশোনার মানে খুব বেশি ভাল নাছিলো, সেইকাৰণে দেউতাই মানে পড়াশোনার ক্ষেত্রে মানে বিরাট
মানে জোর দিছিল যে ভালকে পড়িব লাগে আর তেতিয়ার দিনত মানে সেই দেউতাই আপনার সেই মানে মানে খুব কম পয়সারে দেউতা হতে তেতিয়া আর কলেজের চাকরি করতে খুব কম পয়সা পাইছিল সেই তেনকাতে মানে মোক সেই গুহাটী জন্মস্থল পড়াইছিল গতি দেউতার প্রতি সেই শ্রদ্ধাটো যে পড়াত দেউতাই খুব মানে খুব জোর দিছিল সেটা কিন্তু একদম সরপ্রায় পাইছিল দেউতাই পড়া শুনা করে পেলায় তো মানে প্রফেসর হব লাগিব কলেজের প্রফেসর হব লাগিব এনেকে মানে দেউতাই মানে প্রায় কৈছিল কিন্তু মই পড়া শুনাত ইমান চোকা নাছিল চাকরি বিকম পাস করল ল আর এম কম নাম লগাইছিল কিন্তু মই মানে ছাত্র সন্থা করার পাছত মই লাহেকে এইবিল এৰি দিলো সকলো এরার পাছত মানে যেটা মই বিজনেস করল করতে দেউতার শেষ সময় দেউতার অসুখ এটা হয়েছিল অসুখতা হওঁতে মানে দেউতাক ভেলুরলে সাতবার না আটবার লৈ যাবলগা হল আর মই লৈ গৈছিল মোৰ দাদা আছিল মোৰ লগত আর বাইদেউ গৈছিল লগতে অহা যোৱা যিটো খৰচ তৰচ পাতি মই দেউতাক এদিন ধেমালিকে কৈছিল দেউতা তাৰ মই যদি প্রফেসর হলোহেঁতেন তোকতো মই ইমানকে বোলো সাতবার আটবার ভেলুরলে এইটো অসুখটো মই লৈ যাব নোৱাৰে তেতিয়া দেউতা হাঁহিছিলে খালি একো নকলে কিন্তু লক্ষীপ্রসাদর সংগঠন ক্ষমতা প্রকৃততেই শলাগনীয়। এই এটা গুণের বাবে লক্ষীপ্রসাদর ইমান নাম, ইমান কৃতিত্ব। এই ব্যক্তিজনার আরো এটি গুণের কথা উল্লেখ করব পারি, সমাজের সকল খাপর মানুষের প্রতি, কলেজের সকল পর্যায়ের কর্মচারীর প্রতি থাকা তেখেতর সহানুভূতিশীল মনোভাব আর সহৃদয়তা। তেখেতর অন্য এটি উল্লেখনীয় গুণ বা দক্ষতা হৈছে সময়ত ঘপহ করে লব পৰা উপযুক্ত সিদ্ধান্ত। মই ডিব্ৰুগড়ত মই নিজে আহা নাই, তেওঁলোক লক্ষীদত্ত, যোগীরাজ বসু আর সদা দুয়ারা তেতিয়া প্রেসিডেন্ট আছিল, তেওঁলোকে গৈ বাণীকান্ত কাকতি, ডক্টর বাণীকান্ত কাকতি মোৰ ভিনী দেউ হয়, তেওঁক যাই ধৰিলে। কাৰণ যোগীরাজ বসু বাণীকান্ত কাকতিৰ খুব প্রিয় শিষ্য আছিল, তেখেতে ধৰি কলে বোলে যা, মই এন্থনি কলেজত এপইণ্টমেণ্ট পাইছোঁ, মই নাযাব আৰু ঠিক আছে, মই হেৰিতে যাম, ডিব্ৰুগড়তে যাম। সেই ডিব্ৰুগড়ত গলো। সেই ডিব্ৰুগড়ত তেতিয়াহ'লে 8 নৱেম্বৰ 1954 আমি কলেজত জইন কৰোঁ, যে হেড অফ দি ডিপার্টমেন্ট অফ ফিজিক্স। সেই তেতিয়ার পৰা লক্ষ্মী প্রসাদ দত্ত সমস্ত সায়েন্সর কাম মোৰ ওপৰত এৰি দিছিল। আৰু মানুহজনৰ কি এটা হেৰি আছিল, যাক বিশ্বাস কৰে খুবই বিশ্বাস কৰে। আৰু এটা কি গুণ আছিল, তেওঁক কোনো মানুহকে জোরকে নকয় এইটো কাম কৰিব লাগে, কব যোৱা এইটো পাৰা কৰা, গাত থবৰিয়াই কব যোৱা ভাইটি এইটো পাৰা যদি কৰা, তেনেকে চলাইছিল মানুহবিলাকক। লক্ষীপ্রসাদ দত্তর আরো এটি বিশেষত্বর কথাও কব লাগিব, তেখেতর হৃদয়ের উদারতা আছিল সর্বজন বিদিত। পেটত অলপ কুহাড়ি থাকিলেও অতি সহজভাবে মিঠামুখিয়া মাত একাষাৰে সকলোকে মোহিত কৰিব পৰা গুণকণ বৰ কাৰ্যকৰী ঔষধ। বিপদে সম্পদে, বিয়াই সবাহে, উৎসৱে পাৰ্বণে, সভাই হৰিহাই, বিহুৱে সংক্ৰান্তিয়ে সকলো চিনাকি আৰু আপোন লোককে সপৰিয়ালে উপস্থিত হৈ সান্তনা, সম্ভাষণ, শুভেচ্ছা, আশীৰ্বাদ, উপহাৰ, উৎসাহ, প্ৰেৰণা, উপদেশ, পরামর্শ, দিহা বুদ্ধি, সহায় সারথি করে সকলকে বুকুর মাজলে টানি আনিব পৰা গুণকণ বাৰু কম প্রশংসনীয় নে? তেখেতর উখ পাখ, শকত আবত,
দৰ্শনীয় গৰগটিও আছিল তেখেতৰ মোহনীয়তাৰ অন্যতম সম্পদ। ভৰিত চেণ্ডেল আৰু শুদ্ধ বগা খট্টৰৰ সাজপাৰে তেখেতক অতি গঢ়িয়ত কৰি তুলিছিল। সভা শুৱনি পুৰুষজনৰ গাম্ভীৰ্যপূৰ্ণ খোজকাতল, পৰিৱেশ আৰু কথা বতৰাই এক মোহনীয় ব্যক্তিত্ব গঢ়ি তুলিছিল। মুকলি মনেৰে হল বয়কট পেলাই মিহিভাৱে শিক্ষা দিয়াটো আছিল লক্ষীপ্ৰসাদৰ কৃতিত্ব। কৌশলপূৰ্ণভাৱে প্ৰয়োজনমতে দিয়া উপযুক্ত শিক্ষাৰ বাবেও বহুতেই তেখেতলৈ ভয়মিশ্ৰিত শ্ৰদ্ধা দেখুৱাবলৈ বাধ্যত পৰিছিল। ডিব্ৰুগড়ত অসমৰ দ্বিতীয়খন বিশ্ববিদ্যালয় স্থাপনৰ ক্ষেত্ৰত লক্ষীপ্ৰসাদৰ ভূমিকা যে সবাতোকৈ ওপৰত সেই কথা সৰ্বজন সন্মত। তেখেত মোৰ জীৱনৰ এটা এই যে কানে কজলে মই আহিলোঁ ইয়াৰ গুৰিতে লক্ষী দত্ত, সেই সময়ত বিজ্ঞানৰ টিচাৰবিলাক অসমত পোৱা নগৈছিল, গতিকে মই নিজে বেনাৰসত পঢ়া আৰু মোৰ ছাবজেক্টটো গুৱাহাটী ইউনিভাৰ্চিটিত খোলাই নাই তেতিয়া। গতিকে বহুত আমাৰ অসমীয়া মানুহো আছে, বেলেগ বেলেগ বাহিৰৰ মানুহো, গতিকে আন আন ঠাইৰ পৰা আহিবলগীয়া হৈছে আৰু সেই ক্ষেত্ৰত মোৰ ক্ষেত্ৰতো মোৰ ডিপাৰ্টমেণ্টটো তলামৰা হৈ আছিলে। বিশ্বেশ্বৰ বুলি এজন আছিলে কৰ্ণাটকৰ, আৰু লক্ষী দত্ত ইয়াৰ পৰা বিচাৰি বিচাৰি গৈ মই ঠিক বেনাৰসৰ পৰা অহা মোৰ দুদিন হৈছে, তেওঁ গৈ পালেগৈ যে নহয় আপুনি আমাৰ কলেজত যাব লাগে, তলা চাবিটো দিলে এইটো ডিপাৰ্টমেণ্টৰ চাবি, তো মই চাবিটো নললোঁ। কিন্তু দেউতাই ক'লে যে তই যা মাতি ঘৰতে মাতি গৈ যায়। এই যে সোমালোঁ তেখেতৰ আৰু লগতে ডক্টৰ যোগীৰাজ বসু, এই দুজনৰ প্ৰেমত পৰি আচলতে মই ডিব্ৰুগড়ত থাকি গ'লোঁ। মই ভবা নাছিলোঁ ডিব্ৰুগড়ত এনেকৈ চিৰস্থায়ীভাৱে থাকিম বুলি। এইটো বৰ দুখ লগা কথা, লক্ষীপ্ৰসাদ দত্ত আধুনিক ডিব্ৰুগড়ৰ নিৰ্মাণত তেওঁৱেই এজন মানুহ, মানে একেজন মানুহেই এই ইমানখিনি কলেজ, ডিব্ৰুগড় বিশ্ববিদ্যালয় আৰু গোটেই যিখিনি কৰিব লাগে তেওঁক যথেষ্ট সহায় কৰিছিলে ৰাই চাহাব কানৈয়ে পা পইচা দি। কিন্তু তেওঁৰ চিন্তাধাৰাৰ গুৰিতে আছিল লক্ষীপ্ৰসাদ দত্ত। তেওঁৰ বিষয়ে বহুত কাহিনী আছে, সেইবিলাক হয়তো ইয়াত আজি ক'বলৈ সময় নহ'ব। কিন্তু দুখ লাগে যে আজি ডিব্ৰুগড় ইউনিভাৰ্চিটিয়ে হওক বা কলেজকেইখনেই হওক, তেওঁৰ এখন ভাল ডাঙৰ ফটোৱে হওক, তেওঁৰ নামত এখন গেটেই হওক বা তেওঁৰ নামত হল এটাই হওক, মানে বৰ দুখ লগাকৈ তেওঁক মানে নেগলেক্ট কৰা হ'ল। সেইটোৱে আটাইতকৈ পৰিতাপৰ কথা। ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ তেওঁ ফাউণ্ডাৰ ছেক্ৰেটেৰী, আমি তাত মেম্বাৰ আছিলোঁ। কানৈ ক'লে যে 50 টকাকৈ দিয়ে মাহেকত তেওঁ গাড়ীখন চলাবৰ কাৰণে, তেতিয়া 50 টকাই বহুত টকা। সেই টকাৰে তেওঁ শ্বিলঙলৈ যায়। তেতিয়া শিক্ষামন্ত্ৰী আছিলে দেৱকান্ত বৰুৱা আৰু চিফ মিনিষ্টাৰ বিমলা চলিহা, চলিহাই চিধা ক'লে যে আমাৰ পইচা নাই চৰকাৰৰ, আমি দিব নোৱাৰোঁ। লক্ষীপ্ৰসাদে ডিব্ৰুগড় আমোলাপট্টি প্ৰাথমিক বিদ্যালয়ত শিক্ষা জীৱন আৰম্ভ কৰি 1928 চনলৈকে জৰ্জ ইনষ্টিটিউচনত আৰু 1933 চনলৈকে ডিব্ৰুগড় চৰকাৰী ল'ৰাৰ হাইস্কুলত শিক্ষা গ্ৰহণ কৰিছিল। 1933 চনত তেখেতে প্ৰথম বিভাগত প্ৰৱেশিকা পৰীক্ষাত উত্তীৰ্ণ হয়। প্ৰথমে কটন কলেজত পঢ়িছিল যদিও পিছত শ্বিলঙৰ ছেইণ্ট এণ্টনি কলেজৰ পৰাই 1937 চনত প্ৰথম বিভাগত IA পৰীক্ষাত উত্তীৰ্ণ হয়। 1939 চনত শ্বিলঙৰ এডভান্স কলেজৰ পৰা বুৰঞ্জী বিষয়ত সন্মান লৈ স্নাতক মহলাত কৃতকাৰ্য হয়। ইয়াৰ পাছত কলিকতা বিশ্ববিদ্যালয়ত অধ্যয়ন কৰি বুৰঞ্জী বিষয়ত MA ডিগ্ৰী লাভ কৰে। MA ডিগ্ৰী লৈ গুৱাহাটীৰ চৰকাৰী আইন মহাবিদ্যালয় আৰ্ল ল কলেজৰ পৰা BL ডিগ্ৰীও গ্ৰহণ কৰে 1943 চনত। লক্ষীপ্ৰসাদ লক্ষীমপুৰ জিলাৰ প্ৰথম 10 গৰাকী
এমএর ভিতৰৰ এজন ঘৰত মই সহুৰ হিচাপে পাইছো আৰু সহুৰতকৈও দেউতাৰ নিচিনাকৈ মোক তেওঁ মানে মৰম কৰিছিল আদৰ কৰিছিল আৰু বোৱাৰী হিচাপে মই মোৰ কৰ্তব্য মই যেনেকৈ কৰিব লাগে মই ঠিক সেইমতে কৰ্তব্য কৰিছিলোঁ আৰু তেখেতে মানে সমাজকৰ্মী হিচাপে কলেজক লৈ খুব ব্যস্ত হৈ আছিল সেই সময়ত দেউতাৰ মৰম মোৰ প্ৰতি এনেকুৱাই আছিলে আৰু মোৰ ওপৰত মই ভাবোঁ আস্থা আছিলে যে এই বোৱাৰী আছে মোৰ এই বোৱাৰীৰ পৰা মই কিবা এটা পাব আশা কৰিব আৰু সেই এদিন দেউতা মানে যেতিয়া খুব অসুখ হৈ গ'ল ধৰক ঢুকোৱাৰ দুই এদিন আগতে ঘৰত খুব হুলস্থুল লাগিছে হস্পিটেলে নিব লগা অৱস্থা হৈছে এনেকুৱাতে দেউতাই মোক মাতিলে আহাচোন আহা মন্তি ক'ত মন্তি ক'ত মোৰ ঘৰত মতা নাম মন্তি হা মাতিলে মাতি পেলাই দেউতাৰ যি কলেজৰ চাবি কাঠি ঘৰৰো আৰু যি য'ত আছিলে মানে যিখিনি বস্তু দেউতাৰ আছিলে সেইখিনি মোক মানে চাবিৰ সৈতে গতালে মই আৰু সেইখিনি ৰুব নোৱাৰিলোঁ এনেকুৱাকৈ মানে মোক গতাই থৈ গৈছে মানে আৰু তেতিয়া মই মানে সঁচাকেই মানে খুব দুখ লাগিছিল সেই সময়ত আৰু মই মানে অভিভূত হৈ গৈছিলোঁ 1950 চনত ডিব্ৰুগড় কলেজৰ নাম কানৈ কলেজ হয় আৰু লক্ষীপ্ৰসাদ উপাধ্যক্ষৰ পদত নিযুক্ত হয় প্ৰতিষ্ঠাপক অধ্যক্ষ যোগীৰাজ বসুৰ প্ৰধান সহযোগী হৈ পৰে 1963 চনৰ জুলাই মাহত ডিব্ৰুগড় ছোৱালী কলেজ মনোহাৰী দেৱী কানৈ মহিলা মহাবিদ্যালয় প্ৰতিষ্ঠা হোৱাত যোগীৰাজ বসু সেই কলেজৰ প্ৰতিষ্ঠাপক অধ্যক্ষ হোৱাত লক্ষীপ্ৰসাদ কানৈ কলেজৰ অধ্যক্ষ হয় আৰু সেই পদবীত 1965 চনৰ জুলাই মাহলৈকে থাকে কানৈ কলেজৰ কমাৰ্চ শাখাটোক 1960 চনত এখন পূৰ্ণাংগ কলেজৰূপে প্ৰতিষ্ঠা কৰাত লক্ষীপ্ৰসাদক সেই কলেজৰ প্ৰতিষ্ঠাপক অধ্যক্ষৰ সন্মান দিয়া হৈছিল মৃত্যুৰ পৰলৈকে এই কলেজৰ লগত লক্ষীপ্ৰসাদৰ সম্পৰ্ক আছিল লক্ষীপ্ৰসাদৰ অহোপুৰুষাৰ্থ চেষ্টাত ডিব্ৰুগড়ত অসমৰ দ্বিতীয়খন বিশ্ববিদ্যালয় স্থাপন হ'ল ডিব্ৰুগড় হনুমান বক্স সুৰজমল কানৈ কলেজৰ অধ্যক্ষ লক্ষীপ্ৰসাদ দত্ত নৱপ্ৰতিষ্ঠিত বিশ্ববিদ্যালয়ৰ আইনৰ ব্যৱস্থামতে সৃষ্ট ৰেক্টৰ পদবীত নিযুক্ত হ'ল আৰু উপাচাৰ্যৰ নিযুক্তি নোহোৱা পৰ্যন্ত দুয়োটি পদমৰ্যাদাৰে কাৰ্যনিৰ্বাহ কৰি বিশ্ববিদ্যালয়ৰ প্ৰাৰম্ভিক কাম কাজ চলাই নিয়ে মিটিঙে সভায়ত মোকে লগ লগ ফুৰে আৰু মই মানে তেখেতৰ পৰা অনুপ্ৰেৰণা পাইছিলোঁ যে আমাৰ ল'ৰা ছোৱালীবিলাকক শিক্ষা দান কৰিবলৈ তেতিয়া মই এটা নিজে স্কুল এখন খুলিলোঁ মই দাদাৰ অনুপ্ৰেৰণাতে আৰু তেখেতো মানে ঘৰত ধান্দাতকৈ তেখেতৰ বাহিৰৰ কাম বেছি ভাল পাইছিল ৰাতিপুৱাই শুই উঠিয়ে মানে ওলাই এখন চাহ তাহ খাই উঠি আৰু বাহিৰলৈ যায় যাই কলেজৰ ক'ত কাম কৰিব লাগে দেশৰ ক'ত ক'ত কাম কৰিব লাগে স্কুল কলেজ হ'ব লাগে গাঁও গাঁৱে যাব লাগে এইবোৰ লগে লগে ময়ো গৈছিলোঁ হয় গৌৰৱ নকৰোঁ কৰোঁ মোৰ ইমান ভাল লাগে এতিয়া মই এতিয়া ল' কলেজৰ প্ৰেচিডেণ্ট বুজিছে কাৰ কাৰণে পাইছোঁ দাদাৰ কাৰণে পাইছোঁ এতিয়া ইমান মানুহ আছে মোক কৈছোঁ মই খোজ কাঢ়িব নোৱাৰোঁ তোমালোকে অইন এজন লোৱা নাই নেকি নাই আপোনাক নেৰোঁ আমি লক্ষ্মী দত্ত হেৰিবিলাক নেৰোঁ লক্ষীপ্ৰসাদ দত্তৰ অৱদান চিৰযুগমীয়া কৰি ৰখাৰ বাবে তেখেতে জড়িত থকা কলেজসমূহ তথা ডিব্ৰুগড় বিশ্ববিদ্যালয়ে ব্যৱস্থা হাতত লৈছে আৰু ডিব্ৰুগড়বাসী ৰাইজেও তেখেতৰ অৱদানক বিভিন্ন স্তৰত বিভিন্ন ধৰণেৰে যুগমীয়া কৰি ৰাখিবলৈ আপ্ৰাণ চেষ্টা কৰিছে মই তেখেতক খুব ওচৰৰ পৰা পাইছিলোঁ কাৰণ আমি তিনিজন ককাই ভাই ডাঙৰ ককাইদেউ লক্ষীপ্ৰসাদ দত্ত পিছৰ ককাইদেউ বিষ্ণুপ্ৰসাদ দত্ত গুৱাহাটীত থাকে বা বৰ্তমান কিন্তু আগতে বেলেগ ঠাইত চাকৰি কৰি আছিলে আৰু তৃতীয়জন হ'লোঁ মই গতিকে ঘৰৰ কিবা এটা কৰিবলৈ হ'লে কিবা এটা কথা ক'বলৈ হ'লে মোকে কয় এই যা এইটো কৰ এইটো কৰ এইটো কৰ গতিকে তেখেতৰ পৰামৰ্শমতে আমি উঠিছোঁ আৰু সৰুৰে পৰা মই যেতিয়া দেখিছোঁ তেখেতৰ স্বাস্থ্য খুব ভাল আছিলে আৰু খুব এক্টিভ আছিলে
অনবরত তেখেত ব্যস্ত হয়ে থাকে। ঘর আহিলে অল্প সময় থাকিলে আকো গল, আকো ঘুরি পকি আহিব অল্প সময় কারণে ঘর সময়। আমাক খালি ঘরুয়া কামৰ বাহিৰে আমাক কয় শোভাযাত্রা করবলে ভারত স্বাধীনের কারণে, সেইবোৰ কৰিছিলো। ঝান্ডাখন লৈ ঘুরি যাব লাগে আমি গৈছিলো। তাৰপিছত নাট্যমন্দির, নাট্যমন্দিৰ লৈ যায় তাত কিবা কিবি কৰো আমি কৰিছিলো। জ্যোতি প্রসাদ আগরহাট আহিছিল তেতিয়া, তেখেত ইমান ব্যস্ত মানুহ আছিলে কোন মুহূর্তত কি কৰিছে আমি ধৰিব নোৱাৰো। পিছত লাহে লাহে গম পালো তেখেতে ভাৰতৰ স্বাধীনতাৰ কাৰণে কাম কৰিছিলে, অৰ্গেনাইজ কৰি ফুৰিছিলে। আৰু পিছত তেখেতে ভাৰত স্বাধীন হোৱাৰ পিছত আৰু সেইখিনি সময়তে 1942 পাছত ভাৰত স্বাধীন হোৱাৰ আগতেই পিকিং সিন্ডিকেট বুলি এটা অৰ্গেনাইজেশ্যন আছিলে আৰ্মি ছাপ্লাই কৰাৰ, তেখেতে সেইটো প্যারামিলিটারি বুটকর তার জয়েন করেছিলে আর তেখেত তার ইনচার্জ আসলে। তেখেতর যদি যদি সম্মান পাব লাগে সেটু যদি তেখেতক দিয়ে তাতকে মুখে কোনালে। 1989 সনের 2 জানুয়ারি তারিখে জর্জ ইনস্টিটিউশনের হীরক জয়ন্তী উদযাপন সম্পর্কীয় এখন সভাত যোগদান করার পিছদিনাই লক্ষ্মীপ্রসাদ ভীষণভাবে অসুস্থ হয়ে পড়ে। তেওঁক অসম চিকিৎসা মহাবিদ্যালয়ত ভর্তি করা হয় যদিও 4 জানুয়ারির রাতে শরীরের অবস্থা বেয়ার ফালে ঢাল খায় আর 5 জানুয়ারির নিচেই রাতেপাতে তেখেতর দেহ অবসান ঘটে। আধুনিক ডিব্রুগড়ের উজ্জ্বল রত্নটির পার্থিব অবশেষ অনন্তত বিলীন হয়ে গেল।